بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على افضل الرسل وخاتم النبيين محمد بن عبد الله الصادق الوعد الأمين وعلى آله الطيبين الطاهرين وأصحابه الغر الميامين ثم أما بعد تو شوطة السلام عليكم ورحمة الله تعالى وبركاته مولانا من السحب তেখেতে এটা প্ৰশ্ন কৰিছে যে তাহাজুদৰ নামাজ জামায়াতেৰে সৈতে পঢ়া যায় আছেনে নাই মছজিদতে হওক বা মানুহৰ ঘৰতে হওক বা বেলেগ কোনোবা জেগাতে হওক জামায়ত আকাৰে পঢ়া যায় আছেনে নাই তো চাওক মৌলানা যদি কোনো ব্যক্তিয়ে বা কেইজনমান মানুহে লগ লাগি মছজিদত তাহাজযুদৰ নামাজ পঢ়িছে তো মছজিদৰ ভিতৰত ফৰ্জ নামাজ তাৰাবিহাৰ নামাজ ঠিক তেনেদৰে ৰমাজান মুবাৰকত উতীৰৰ নামাজ আৰু কুচুফ আৰু খচুফৰ নামাজ অৰ্থাৎ চন্দ্ৰগ্ৰহণ আৰু সূৰ্যগ্ৰহণৰ নামাজ এইখিনি নামাজৰ বাদ বাদ বাকী আৰু যিমানবিলাক নাৱাফিল আছে নফল নামাজ আছে এই নফল নামাজৰ জামায়াত কৰি পেলাই মছজিদৰ ভিতৰত পঢ়া এইটো চখ্দ মক্ৰু হয় মক্ৰো হয় তাহৰিমি হয় কাৰণ নবী চাল্লাহি ৱাআলি ৱাছল্লামৰ পৰা মছজিদৰ ভিতৰত এনেকুৱা নফল নামাজৰ নামাজ পঢ়াৰ কোনো প্ৰমাণ নাই হাদিচত গতিকে ফকাহে কেৰামসকলে মছজিদৰ ভিতৰত তাহাজুদ বা জামায়তেৰে অৰ্থাৎ জামায়াতৰ সৈতে পঢ়াটোক মক্ৰহে তাহাৰিমী লিখিছে অৰ্থাৎ বহুত বেছি মক্ৰু হয় আৰু ঠিক তেনেদৰে যদি কোনোবা মানুহে ঘৰত তাহাজযুদৰ নামাজ পঢ়িব বিচাৰে বা বেলেগ যিকোনো জেগাত তাহাজযুদৰ নামাজ পঢ়িব বিচাৰে বগেৰ তাদায়ী তাদাই এইটো এটা ফেখৰ টাৰ্ম হয় ইয়াৰ অৰ্থ হৈছে কাৰোবাক আমন্ত্ৰণ কৰা কাৰোবাক দাৱত দিয়া যদি কোনো ব্যক্তিয়ে মছজিদত বা নিজৰ ঘৰত বা যিকোনো জেগাত কোনো মানুহক তাহাজযুদৰ কাৰণে আহ্বান কৰে দাৱত দিয়ে যে আমাৰ মছজিদত ইমান টাইমত তাহাজযুদৰ নামাজ পঢ়া হ'ব বা মোৰ ঘৰত বা আমুকডোখৰ জেগাত ইমান সময়ত তাহাজযদৰ নামাজ পঢ়া হ'ব তো গতিকে এনেকুৱাবিলাক দাদায়ী যদি চকল ইয়াৰ কৰি লয় যদি কোনোবাই মানুহক দাৱত দি পেলাই মাতি আনে গোটাই তেনেহ'লে ফোকা সেইকাৰমসকলে লিখিছে লাগে মছজিদত হওক বা ঘৰত হওক বা যিকোনো জেগাত হওক এনেকৈ আহ্বান কৰি পেলাই মানুহক দাৱত দি মাতি আনি তাহাজযুদৰ নামাজ বা যিকোনো নফল নামাজৰ জামায়ত কৰা মক্ৰু হয় আৰু যদি কোনোবাই হঠাতে আনপ্লান হিচাপে কোনো প্লান নকৰাকৈ দুই তিনিজন মানুহ একেলগ আছে একেলগে আছে আৰু যদি তেওঁলোকে তাহাজুদৰ নামাজ জামায়তেৰে সৈতে পঢ়ি লয় তেতিয়াহ'লে তাত কোনো ক'বলগীয়া নাই এইটো জাইজ আছে কাৰণ এনেকৈ দুই তিনিজন লগ লাগি পেলাই ঘৰত নফল নামাজ জামায়তেৰে সৈতে পঢ়াৰ প্ৰমাণ হাদীচত পোৱা যায় বুখাৰী শ্বৰীফৰ হাদিছ নম্বৰ চাৰিশ চৌব্বিছত এটা হাদীচ ইমান বুখাৰী ৰহমতুল্লাহ আলীহীয়ে বৰ্ণনা কৰিছে عن عتبان بن مالك رضي الله عنه أن النبي صلى الله عليه وسلم أتاه في منزله فقال أين تحب أن أصلي لك من بيتك؟ قال: فأشرت له إلى مكان فكبر النبي صلى الله عليه وسلم وصففنا خلفه فصلى ركعتين. حضرت عتبة بن عمير হাতত অত্বাভিন মালিক ৰজী আল্লাহ তালে আনহো এজন চাহাবি হয় তেখেতে বৰ্ণনা কৰিছে তেখেতে কৈছে যে এবাৰ তেখেতৰ ঘৰত ৰচলাহিৱা আলিহি ৱাচাল্লাম তশ্ৰীফ আনিলে আল্লাহ নবী তেখেতৰ ঘৰত আহিলে আৰু তেখেতৰ ঘৰত অহাৰ পিছত আল্লাহৰ নবীয়ে কৈছিলে যে মই কোনডোখৰ জেগাত তোমালোকৰ ঘৰত নামাজ পঢ়াটো তোমালোকে পচন্দ কৰা তো হজৰেতে অতবা বিন মালিক ৰজিয়াল্লাহ তালহে এডোখৰ জেগাৰ ফালে ইশাৰা কৰিলে যে আপুনি এইডোখৰ জেগাতে নামাজ নামাজখিনি আদায় কৰক ত' আল্লাহ ৰছুল চাল্লাহ আলহিমে তকবিৰ কৰি পেলাই নামাজ আৰম্ভ কৰিলে তো হজৰততে অতবান বিন মালিক ৰজিয়াল্লাহ আনহুৱে কৈছে যে আমিও আল্লাহনবীৰ পিছতেই খাৰা হৈ গ'লোঁ আৰু আল্লাহনবী চালাহিমে দুই টকাত নফল নামাজ আদায় কৰিলে ঠিক সেইদৰে বুখাৰী শ্বৰীফৰ تني نمبر حديث. إمام بخاري رحمت الله عليه نقل كريسه. أيضا مسلم شريفة امام مسلم رحمت الله عليه حديث تنقل كريسه عن أنس بن مالك النضيل الله عنه أن جدته مليكة دعت رسول الله صلى الله عليه وآله وسلم لطعام صنعته له فأكل منه ثم قال قوموا فلا أصلي فلأصلي لكم قال أنس فقمت إلى حصير لنا قد اسود من طول ما لبس فنضحته بماء فقام رسول الله صلى الله عليه وآله وسلم وصففت واليتيم وراءه والعجوز من ورائنا فصلى لنا رسول الله صلى الله عليه وآله وسلم ركعتين ثم صرفه হজৰতে আনছ বিন মালিক নদী আল্লাহ আইন এখেত এজন চাহাবি হয় তেখেতে কৈছে যে তেখেতৰ নানীয়েকে এবাৰ আল্লাহ ৰচুল ছালহলী আচ্লামক দাৱত দিলে আৰু আল্লাহ নবীৰ কাৰণে স্পেচিয়েল খানা বনালে আল্লাহ ৰচুল ছাল্লাহ আলহিম তেওঁলোকৰ ঘৰলৈ তশ্ৰিফা আনিলে তেওঁলোকৰ ঘৰত গ'ল তাৰপিছত আল্লাহ নবীয়ে খানা খালে তাৰপিছত আল্লাহ ৰচুল ছাল্লাহ আলহিমে নামাজ পঢ়িবৰ কাৰণে বিচাৰিলে তেতিয়া হজৰত আনাস্লাহতাহন হৈ ক'লে যে ত' মোৰ ওচৰত এখন মানে মেট আছিলে এখন ঢাৰি আছিলে আৰু সেইখন খুব বেছি ব্যৱহাৰৰ কাৰণে মেটখন ক'লা হৈ গ'ল ক'লা বৰণৰ হৈ গ'ল মানে লেতেৰা হৈ গ'ল চাগে ত' হজৰত আনাচলাজিয়াহতাহলাহন হৈ গৈছে যে মই তাৰ সেই মেটখনৰ ওপৰত পানী ঢালি দিলোঁ তাৰপিছত আল্লাহ ৰচুল ছালাহল্লামে সেই ঢাৰিখনৰ ওপৰত নামাজ আৰম্ভ কৰিলে তো যেতিয়া আল্লাহনবীয়ে নামাজত খাৰা হৈ গ'ল তেতিয়া হজৰেতে আনছ আৰু এজন গোলাম আল্লাহনবীৰ পিছত খাৰা হৈ গ'ল নামাজ পঢ়িবৰ কাৰণে আৰু হজৰত আনছ আৰু সেই গোলামজনৰ পিছত হজৰেতে আনছৰ নানীয়েকো খাৰা হৈ গ'ল তো ঠিক তেনেদৰে তেওঁলোকে দুই ডেকাত নফল নামাজ পঢ়িলে তো এইবিলাক সাদৃশ্যৰ পৰা গম পোৱা যায় যদি কোনোবা ব্যক্তিয়ে আনপ্লেণ্ড হিচাপে কোনো মানুহক দাৱত নিনিয়াকৈ যদি হঠাৎ ক' ইঞ্চিডেণ্টলি নামাজ পঢ়ি লয় কেইজনমান দুই তিনিজন ব্যক্তিয়ে লগ লাগি পেলাই তেনেহ'লে এইটোত ক'বলগীয়া একো নাই এইটো জাইজ আছে কিন্তু চাৰি পাঁচজন পাঁচ ছজন মানুহ যদি হৈ যায় আৰু তাক যদি জামায়তৰ চকল দি দিয়ে তেতিয়া এইটো ফুকাহকলে মক্ৰহ লিখিছে হাছিয়া ইব্ন আবুদিন শ্বামী যাক ফটা শ্বামী বুলি কোৱা হয় সেই কিতাপখনত আল্লামা ইব্নুল আবিদিন শ্বামী ৰহমতুল্লাহি আলহীয়ে أدهيباً لذلك المطلب في كراهية الاقتداء في النفل على سبيل التداعي أدهيب الأمر تحت وتطوع على سبيل التداعي مَكْرُوهَةٌ. তেখেদৰে عالمجير. التطوع بالجماعة إذا كان على سبيل التداعي يكره أقول لك البحر الرائق نقول كتابة لكهوئس أن التطوع بالجماعة إذا كان على سبيل التداعي يكره تَكَادُرَ حاشية تحتوي على مراقئ الفلاح أي كتابة لكهوئس والتطوع فما فيهما على سبيل التداعي قال شمس الأئمة الحلواني إن اقتدى به ثلاثة لا يكون تداعيا فلا يكره اتفاقا وإن اقتدى به أربعة فأصح الكراهة أقول لك شامد إمام ابن عابدين شامي رحمة الله عليه يقول كيسا إن الجماعة في التطوع ليست بسنة إلا في قيام رمضان ত' এই গোটেইকেইখন কিতাপতে সেইকেইখিনি কথাকে কোৱা হৈছে যিটো মই আৰম্ভণিতে ক'লোঁ এই মাছআাল্লাটো সম্পৰ্কে ঠিক সেইদৰে এই মাছআলাটোৰ কিতাপৰ নৱাজিলত খণ্ড নম্বৰ চাৰিত মৌলানা মুফতি ছলমান মনসুৰ পুৰী চাহাবে লিখিছে আকৌ ঠিক সেইদৰে মুফতি শব্ীৰ আহমদ চাহাব আল কাছিমি দামত বৰকাতহমে ফটাৱা কাছিমিয়াৰ ছয় নম্বৰ খণ্ডত এই মাছালাটো সম্পৰ্কে লিখিছে ঠিক সেইদৰে ফকীহুল নফ হাজত মৌলানা ৰছিদ আহমদ গংগোহি নৱাৰাল্লাহমৰ কাদহু তেখেতে তেখেতৰ ফটাৱাৰ কিতাপ ফটাৱা ৰছিদিয়াৰ প্ৰথম খণ্ডত এই সম্পৰ্কে লিখিছে এই মাছালাটোৰ সম্পৰ্কে আৰু ঠিক সেইদৰে ভাৰত মৌলানা হাকিমুলহ্মদ আশৰফ আলী থানৱি ৰহমতুল্লাহ আলহীয়ে ইমদাদুল ফটাৱাৰ দুই নম্বৰ খণ্ডত এই মচালাটো সম্পৰ্কে লিখিছে আৰু ঠিক সেইদৰে ফটাৱা দাৰুলুম দেওবন্দ ত ফটাৱা দাৰুলুম দেওবন্দৰ চাৰি নম্বৰ খণ্ডত এই সম্পৰ্কে লিখা হৈছে গতিকে কোনো আহ্বান নকৰাকৈ বা কোনো আয়োজন নকৰাকৈ যদি দুই তিনিজন মানুহে লগ লাগি তাহাজুদৰ নামাজ বা যিকোনো ধৰণৰ নফল নামাজ পঢ়ি লয় তেনেহ'লে তাত কোনো আপত্তি নাই কিন্তু দাদাই হিচাপে মানুহক মাতি পেলাই মানুহক গোটাই পেলাই নামাজ পঢ়াটো মকুৰহে তাহাৰিমি হয় এতিয়া আমাৰ এই ৰমজানুল মুবাৰকৰ মাহত দেখা যায় মছজিদবিলাকত ৰাতি এটাফকাৰীসকলে জামাত বন্দী হৈ পেলাই নামাজ পঢ়ে বা কিছুমান মছজিদতো এলান কৰি দিয়ে যে আমাৰ মছজিদত ৰাতি দুটা বজাৰ পৰা তাহতযদৰ নামাজ আৰম্ভ হ'ব বা ৰাতি এটা বজাৰ পৰা তাহাতযুঁদৰ নামাজ আৰম্ভ হ'ব এইবিলাক মনত ৰাখিব এইবিলাক বিলকুল মকুৰহে তাহাৰিমি হয় এনেকুৱাবিলাক কৰা যায় যে নাই গতিকে আমি এইবিলাকৰ পৰা বাচিব লাগে কিছুমানে ক'ব পাৰে যে আমুক পীৰ চাহাবে তেখেতৰ খান কাহত এনেকুৱা মানে তাহাজযোঁত পঢ়ায় জামাতৰ সৈতে তো মনত ৰাখিব কোনো পীৰ চাহাবৰ আমলৰ নাম জৰিয়তে নহয় কুৰাণ হাদীচ আৰু এই সম্পৰ্কে ওলামাসকলে আহিম্মাসকলে বা ফকাহে কেৰামসকলে যিটো এক্সপ্লেনেশ্যন দিছে সেইটোহে আচল চৰিয়ত হয় কোনো পীৰ চাহাব কোনো বুজুগ চাহাবৰ আমল কেতিয়াও চৰিয়ত হ'ব নোৱাৰে ইয়াৰ পিছত আৰু এটা প্ৰশ্ন সুধিছে জিশান আহমেদ চাহাবে যে ৰমাদানন্দ মুবাৰকৰ মাহত দিনৰ দিনত হোটেল খুলিব পাৰে নে নোৱাৰে আৰু তাৰ পৰা যিটো কামাই হ'ব সেই কামাইটো হালাল হ'বনে নহয় চাওক জিশান ভাই এই যে আমি ৰোজা ৰাখোঁ ৰমাজানৰ মাহত এই ৰোজাটো শ্বাহ ইৰুলাহ হয় অৰ্থাৎ আল্লাহৰ নিচানী হয় আল্লাহৰ নিদৰ্শন হয় নামাজ ৰোজা হজ এইবিলাক এই গোটেইবিলাক ডাঙৰ ডাঙৰ যিবিলাক ইবাদত আছে এইবিলাক আল্লাহৰ নিশানী হয় তো এই আল্লাহৰ নিশানীবিলাক সম্পৰ্কে আল্লাহ তপাৰক ৱতাহ চুৰাতুল হজত গৈছে ৱামাই য়জিম শ্বাহ ইৰল্লাহি শন কুলুম যিসকল ব্যক্তিয়ে এই শ্বাহৰোল্লাহ অৰ্থাৎ এই আল্লাহৰ নিদৰ্শনসমূহৰ তাজিম কৰিব একৰাম কৰিব সন্মান কৰিব তো যিমানেই বেছি সন্মান কৰিব সিমানেই সেইজন ব্যক্তিৰ দিলত তাকোৱা বৃদ্ধি পাব অৰ্থাৎ আল্লাহৰ ভয় যিটো সিমানেই সেইজন ব্যক্তিৰ দিলত বৃদ্ধি পাব তো এই ৰোজাৰ সন্মানাৰ্থে যদি কোনোবা হোটেলৰ দোকানীয়ে হোটেলৱালাই দিনত যদি নিজৰ হোটেলখন বন্ধ কৰি ৰাখে তো চেহেৰী সময়ত খোলক ইফতাৰৰ সময়ত খোলক তেতিয়া কোনো আপত্তি নাই কিন্তু যদি এই সময়খনত যদি বন্ধ কৰি ৰাখে তেনেহ'লে এই ৰোজাৰ এহতাম কৰা নিচিনা হ'ব আৰু যদি কোনোবাই অমুছলিমসকলৰ কাৰণে মুছাফিৰসকলৰ কাৰণে যদি হোটেলখন খুলিব বিচাৰিছে তেনেহ'লে হোটেল খুলিব পাৰে তাত কোনো আপত্তি নাই আৰু তাৰ পৰা যিটো কামাই হ'ব সেইটো হালাল হ'ব এনেকুৱা নহয় যে সেই দিনত হোটেলখন খুলিলে বুলি হালা কামাইটো হাৰাম হৈ যাব এনেকুৱা কথা নহয় কিন্তু এইটো চাব লাগে যে আমি হোটেলখনত যাতে কোনো মুছলমান মানুহক যাতে খোৱাৰ আয়োজনটো কৰি নিদিওঁ যদি ৰোজাৰ মাহত ৰোজা ধৰি থকা অৱস্থাত কোনোবা মুছলমানক আমি খানা খোৱাৰ ব্যৱস্থা কৰি দিওঁ তেনেহ'লে এইটো এনেকুৱা হ'ব যে আমি গুণাহত সেইজন মানুহক তাৱন কৰিলোঁ হেল্প কৰিলোঁ গুণাহটো কৰিবৰ কাৰণে আৰু আল্লাহবাৰ তাৱালাই চুৰাতুল মাইদাত এই সম্পৰ্কে কৈছে ৱালা তাৱ ইছমি ৱালান যে তোমালোকে গুণাহৰ কামত মানুহক হেল্প নকৰিবা সহায় নকৰিবা গতিকে বেহেটৰ এইটো হয় যে আমি দিনৰ অৱস্থাত দোকানখন বন্ধ কৰি ৰাখোঁ আৰু যদি দোকানখন খোলোঁ তেনেহ'লে কেৱল মুছাফিৰ আৰু অমুছলিমসকলৰ কাৰণে যাতে খোৱাৰ ব্যৱস্থা কৰোঁ তো এই সম্পৰ্কে দাৰ্লুম দেওবন্দৰ অনলাইন যিটো দাউৰি চিটা আছে তাতে এনেকুৱা এটাই প্ৰশ্ন কৰা হৈছিলে তেওঁলোকে তাত ইয়াৰ উত্তৰ এইভাগে দিছে যিভাগে কোৱা হ'ল আৰু ঠিক সেইদৰে জামীয়া বিন্নৰি টাউনৰ ডাৱৰ লিফতাটো এটা প্ৰশ্ন কৰা হৈছিলে তেওঁলোকেও তাতে ঠিক সেইদৰেই ইয়াৰ উত্তৰ দিছে আৰু ঠিক সেইদৰে জামিয়া বিন্নীয়া আলমিয়াতো এইদৰে এটা প্ৰশ্ন কৰা হৈছিলে ৰোজাৰ মাহত হোটেল খোলা সম্পৰ্কে তাৰো তেওঁলোকে তেওঁলোকে ঠিক এইদৰেই জবাব দিছে তো আল্লা তাপাৰ্তা আলামক সকলোকে শ্বাহী দিনৰ ওপৰত আমলৰ তফিক দান কৰক আকৌ ওলিছা ইল মুছলিমুৰ ৰাহিম